হ্যালো বন্ধুসকল, মই মজিদ আৰু আপোনালোকে চাই আছে এছামিছ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল, আজি মই আপোনালোকৰ ওচৰত আগত ক'বলৈ যাই আছোঁ কি এন আৰ চিৰ বিষয়ে এটা ভয়ংকৰ ষড়যন্ত্ৰ কৰিছে নেকি কোনো দুষ্ট চক্ৰই। বন্ধুসকল, হয় ঠিকেই শুনিছে আপোনালোকে, এন আৰ চিৰ বাবে আছে এটা বেয়াৰ খবৰ আপোনালোকক জনাম। আপোনালোকে যদি এন আৰ চিৰ কাৰণে আবেদন জনাইছিলে তেনেহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈ অতি মনোযোগেৰে চাই থাকক, কিন্তু আপোনালোকৰ বাবে আছে এটা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা সৰু ৰিকুৱেষ্ট, আপুনি যদি এতিয়া মোৰ এছামিছ অনলাইন হেল্প চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো বজাই দিয়ক, কিয়নো মই প্ৰত্যেক দিনে এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আহোঁ আৰু তাত ন'টিফিকেশ্যন যাতে সকলোতকৈ আগত আপোনাৰ মোবাইলত যায়। বন্ধুসকল, বলক আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনালোকে সকলোৱে জ্ঞাত যে কেইদিনমান পূৰ্বে প্ৰায় 2-3 লাখ মানুহৰ নামত অবজেকশ্যন কৰিছিলে কোনো অজ্ঞাত ব্যক্তিয়ে। কিন্তু যিসকলৰ নামত নেকি অবজেকশ্যন কৰিছিলে তেওঁলোকৰ হিয়াৰিং চেণ্টাৰত তেওঁলোকে ঠিকে উপস্থিত হয়, কিন্তু যি অবজেকশ্যনকাৰী তেওঁ কিন্তু কোনো হিয়াৰিং চেণ্টাৰত উপস্থিত নহয়। এইটো কেৱল এজনৰ ক্ষেত্ৰত হোৱা নাই, 95 জনৰ ভিতৰত এনেকুৱা হৈছে, বা 98% মানুহৰ ভিতৰত এনেকুৱা হৈছে অবজেকশ্যনকাৰী কোনো এন এছ কেত উপস্থিত নাথাকে। এইটোক লৈ হয়তো বিভিন্ন মহলত চৰ্চা চলিছে আৰু বহুতে কৈ আছে এইটো এটা ষড়যন্ত্ৰমূলকভাৱে অবজেকশ্যন কৰা হৈছিলে, এইটো অসমৰ সকলো ৰাইজে জ্ঞাত। কিন্তু যেতিয়া নেকি তেওঁলোকৰ হিয়াৰিং প্ৰক্ৰিয়া আৰম্ভ হৈ গ'ল, সকলোৱে কিন্তু এই যিটো এন আৰ চিৰ অফিচিয়েল ৱেবছাইটত সেইটোত নিজৰ নিজৰ এয়াৰান চাৰ্চ কৰি চাই আছিলে যে আমাৰো হিয়াৰিং পৰিছে নেকি। তো সেইটোক লৈ তিনিদিনমান আগতে মোৰ এজন ফ্ৰেণ্ডে ক'লে যে সবৰে হিয়াৰিং এন আৰ চি যিটো অফিচিয়েল ৱেবছাইট আছে সেইটো ৱেবছাইটত ছাবমিট কৰিছে হিয়াৰিঙৰ ন'টিচ। তেতিয়া মই কি কৰিলোঁ, আমাৰ যিটো এয়াৰান নম্বৰ আছে সেইটো তাত এন আৰ চিৰ অফিচিয়েল ৱেবছাইটৰ হিয়াৰিং যিটো পৰ্টেল আছে সেইটোত মই ছাবমিট কৰিলোঁ। তেতিয়া চালোঁ যে আমাৰ হিয়াৰিং অহা 24 তাৰিখ, কিন্তু কি হ'ল, যোৱাকালি চালোঁ যেতিয়া মই এয়াৰান নম্বৰটো পুনৰবাৰ তাতে চাৰ্চ কৰিলোঁ, তেতিয়া চাওঁ যে আমাৰ এয়াৰান ছাবমিট কৰিছিলোঁ যিটো ন'টিচ আছিলে অনলাইনত বা এন আৰ চিৰ অফিচিয়েল ৱেবছাইটত, সেই ন'টিচটো উইড্ৰ কৰি লৈ গৈছে বা উঠাই লৈ গৈছে। তেতিয়া মই আৰু কেইজনমানক সুধিলোঁ, তেওঁলোকৰ এয়াৰানটো মই চালোঁ, তেতিয়া চাওঁ যে সিহঁতৰ যিটো ন'টিচ আছে সেইটো উঠাই লৈ গৈছে। কিন্তু যিসকলৰ ন'টিচ আহি ঘৰ পাইছে তেওঁলোকৰ কিন্তু ন'টিচটো উঠোৱা নাই, যিসকলৰ ন'টিচ ঘৰ আহি পোৱা নাই কিন্তু অনলাইনত দেখাইছে তেওঁলোকৰ ন'টিচসমূহ এন আৰ চি কৰ্তৃপক্ষৰ পৰা অফিচৰ যিটো ৱেবছাইট আছে ৱেবছাইটৰ পৰা উঠাই লৈ গৈছে। তেতিয়া মই কি কৰিলোঁ, এন আৰ চিৰ যিটো হেল্পলাইন নম্বৰ আছে সেইটো হেল্পলাইন নম্বৰত ফোন কৰি সুধিলোঁ যে আমাৰ এয়াৰান নম্বৰটো আগতে ন'টিচ দেখুৱাইছিলে 2 দিনমান আগতে, আমাৰ হিয়াৰিং যিটো ন'টিচ সেইটো অনলাইনত দেখাইছিলে কিন্তু আজি উঠাই লৈ গৈছে, কিয়? সেইটোৰ বিষয়ে এন আৰ চি কৰ্তৃপক্ষৰ পৰা ক'লে যে এইটো অফিচিয়েল প্ৰব্লেম হয়। তো কি কৈছিলে আপোনালোকে, নিজে শুনক এন আৰ চি কৰ্তৃপক্ষৰ পৰা কি ক'লে মোক। এন আৰ চি সেৱালৈ আদৰণি জনালো, অসমীয়াৰ বাবে 1 টকা, ফৰ ইংলিছ প্ৰেছ 2, হিন্দী মে জান অনুগ্ৰহ কৰি অপেক্ষা কৰক, আমি আপোনাৰ কলটো আমাৰ প্ৰতিনিধিলৈ প্ৰেৰণ কৰি আছো। মন কৰিব যে এই কল ট্ৰেইনিং আৰু কোৱালিটিৰ বাবে ৰেকৰ্ড কৰা হ'ব পাৰে। নমস্কাৰ, আনিছিলোঁ স্বাগতম, জনাব। মই এটা কথা জানিব বিচাৰোঁ, হয় যোৱা 2 দিনমান আগতে মই এন আৰ চি যিটো অফিচিয়েল ৱেবছাইট আছে সেইটোত চেক কৰিছিলোঁ আমাৰ এয়াৰ নম্বৰটো, তাত দেখাইছিলে যে আমাৰ হিয়াৰিং আছে অহা 24 তাৰিখ হয় নলবাৰীত। তো সেইটো আজি মই চেক কৰিলোঁ, সেইটো কিন্তু হিয়াৰিং যিটো ন'টিচ আছিল সেইটো কিন্তু উঠাই লৈছে, কিয়? উইড্ৰ কৰি লৈছে, এইটো ইহঁতে চিডিউল কৰা নাছিল প্ৰপাৰলি, ঠিক আছে? আপুনি এইটো চিন্তা কৰিব নালাগে, আপুনি ৱেইট কৰক, আপোনাৰ ডেফিনেট টাইম এণ্ড ডেটটো আপোনাক জনাই দিয়া যাব ৱেবছাইটৰ মাধ্যমেৰে, নহ'লে আপোনাৰ তাতে ন'টিচ যাব, ঠিক আছে? এইটো হিয়াৰিং এতিয়া হ'বনে নহ'ব? এইটো হিয়াৰিং হ'ব, কিন্তু তাৰ কাৰণে ডেটটো চেডিউল কৰিব, সিহঁতে চেডিউল কৰিলে আপুনি গম পাই যাব, ঠিক আছে? আজি আপুনি গম নাপায়। বন্ধুসকল, আপোনালোকে নিশ্চয় শুনিবলৈ পালে এন আৰ চি কৰ্তৃপক্ষৰ পৰা মোক কি ক'লে। তেওঁলোকে ক'লে যে এইটো এন আৰ চিৰ অফিচিয়েল প্ৰব্লেম হয়। এইটো মই যেতিয়া সুধিলোঁ যে পুনৰবাৰ সুধিলোঁ মই যে আমাৰ এতিয়া হিয়াৰিং হ'বনে নহয়,
আমাৰ এন আৰ চিৰ যিটো নটিচ আছে সেইটোতো উঠাই লৈ গ'ল এন আৰ চি কৰ্তৃপক্ষৰ পৰা। এতিয়া আমাৰ হিয়াৰিং হ'বনে নহয়, তেওঁলোকে জনাইছে যে হিয়াৰিং নিশ্চয় হ'ব, কিন্তু তাৰ বাবে ডেটটো পুনৰবাৰ ফিক্স কৰিব তেওঁলোকে এন আৰ চিৰ নটিচ হওক বা অনলাইনৰ যোগেদি জনাই দিয়া হ'ব। কিন্তু এতিয়া প্ৰশ্ন হৈছে, আচলতে যিসকলৰ নটিচ উঠাই লৈ গ'ল এন আৰ চি কৰ্তৃপক্ষই, তেওঁলোকৰ হিয়াৰিং হ'বনে নাই? আপোনাৰ যদি অনলাইনত নটিচ দেখাইছিলে যে অহা অমুক তাৰিখে হিয়াৰিং হ'ব, কিন্তু আপোনালোকে এতিয়া আজিৰ দিনত চেক কৰি চাব পাৰে, কিন্তু চাব আপোনালোকৰ হিয়াৰিং নটিচটো তাত নাই, এন আৰ চি কৰ্তৃপক্ষৰ পৰা উঠাই লৈ গৈছে।